নমস্কাৰ সন্ধিয়াৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই ভনিতা এতিয়া চাই লওঁ আহক আজিৰ প্ৰধান বাতৰিসমূহ পয়গম্বৰ হজৰত মহম্মদৰ জন্মদিন উপলক্ষে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ইছলাম ধৰ্মাৱলম্বী লোকসকললৈ শুভেচ্ছা জ্ঞাপন হাইলাকান্দিত মিলাদ উন নবী উপলক্ষে বিভিন্ন অনুষ্ঠান সেউজ বিপ্লৱৰ মহানায়ক বিশিষ্ট বিজ্ঞানী ডক্টৰ এম এছ স্বামীনাথনৰ বিয়োগত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গভীৰ শোক প্ৰকাশ আভ্যন্তৰীণ জল পৰিবহণক অধিক সুচল কৰাৰ লক্ষ্যৰে গুৱাহাটীত কেইবাখনো জাহাজ উদ্বোধন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিদৰ্শন আৰু প্ৰমাণীকৰণ কেন্দ্ৰৰো আধাৰশিলা স্থাপন হাংঝৌ এছিয়ান গেমছত ছটা সোণ আঠটা ৰূপ আৰু দহটা ব্ৰঞ্জকে ধৰি সৰ্বমুঠ চৌবিশটা পদকেৰে প্ৰতিযোগিতাৰ বিভিন্ন শাখাত ভাৰতৰ অগ্ৰগতি আৰু অহা 29-30 ছেপ্টেম্বৰ আৰু 2-3 অক্টোবৰত গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত বিশ্বকাপ ক্ৰিকেটৰ ৱাৰ্ম আপ মেচ এতিয়া বিতং বাতৰি ইছলাম ধৰ্মৰ বাটকটীয়া পয়গম্বৰ হজৰত মহম্মদৰ আজি জন্মদিন এই উপলক্ষে সমগ্ৰ দেশতে ধৰ্মীয় পৰম্পৰাৰে মিলাদ মেহফিল আৰু চিৰাত সন্মিলনৰ আয়োজন কৰা হৈছে ৰাজধানী দিল্লীৰ জামা মছজিদৰ পৰা এটা ধৰ্মীয় শোভাযাত্ৰা উলিওৱা হয় মিলাদ উন নবী উপলক্ষে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰে সমূহ ইছলাম ধৰ্মাৱলম্বী লোকক শুভেচ্ছা জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও সামাজিক মাধ্যমযোগে ইছলাম ধৰ্মী লোকসকলক শুভেচ্ছা জ্ঞাপন কৰে মিলাদ উন নবী উপলক্ষে আজি হাইলাকান্দি জিলাত ইছলাম ধৰ্মাৱলম্বী লোকসকলে বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰিছে ইয়াৰ অংশ হিচাপে পুৱাৰ ভাগত হাইলাকান্দি চহৰত শান্তি সমদল উলিওৱা হয় বিশিষ্ট ইছলামিক পণ্ডিত ছাৰিমুল হকে অংশগ্ৰহণ কৰা এই শান্তি সমদলে কাটলিচৰা বাছষ্টেণ্ডৰ পৰা আৰম্ভ হৈ চহৰখনৰ মূল পথসমূহ পৰিক্ৰমা কৰে বিশ্বনবীৰ জন্মদিন উপলক্ষে কোৰাণ পাঠ আৰু ধৰ্মীয় আলোচনা সভাও অনুষ্ঠিত কৰা হয় গোটা ভাৰতবৰ্ষৰ মুছলিম ধৰ্মাৱলম্বী মানুহৰ কাৰণে এটা ঐতিহাসিক দিন এটা গুৰুত্বপূৰ্ণ দিন এটা সৰ্বশ্ৰেষ্ঠ দিন আজিৰ দিনটোত আমাৰ প্ৰিয় নবী হজৰত মহম্মদ মুস্তফা ছাল্লাল্লাহু আলাইহি ছাল্লামৰ জন্ম হৈছে আৰু সেই জন্মক লৈ আমাৰ পবিত্ৰ কোৰআনত বহুকেইটা কথা উল্লেখ কৰিছে আমাৰ আল্লাহ আৰু সেইকেইটা কথা উল্লেখ কৰাৰ পিছত আমি মুছলিম ধৰ্মাৱলম্বী সকলো মানুহে সেই কথাখিনি পালন কৰি যাওঁ আৰু এই পালন কৰাৰ লগতে আজি সেই নবী প্ৰিয় নবী হজৰত মহম্মদ ছাল্লাল্লাহু ছাল্লাম জন্মদিন উপলক্ষে আমি প্ৰায় ভাৰতবৰ্ষৰ প্ৰায় ডিষ্ট্ৰিক্টত শান্তিৰ মিছিল ওলাই থাকোঁ এই দিনত ৰোজা ৰাখোঁ নমাজ পঢ়োঁ আল্লাহৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰোঁ আজি শ্বহীদে আজম ভগৎ সিঙৰ 116 সংখ্যক জন্মবাৰ্ষিকী এই উপলক্ষে শ্বহীদ ভগৎ সিং নগৰৰ খাটকাৰ কালান গাঁৱত ৰাজ্যিক পৰ্যায়ৰ অনুষ্ঠানৰ আয়োজন কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সামাজিক মাধ্যমযোগে শ্বহীদগৰাকীক সোঁৱৰণ কৰি কয় যে দেশৰ বাবে ভগৎ সিঙে কৰা ত্যাগ আৰু আদৰ্শই নৱপ্ৰজন্মক সদায় অনুপ্ৰাণিত কৰিব आप कल्पना कर सकते हैं एक हुकूमत जिसका दुनिया के इतने बड़े हिस्से पर शासन इसके बारे में कहा जाता है उनके शासन में सूर्य कभी अस्त नहीं इतनी ताकतवर हुकूमत एक 23 साल के युवक से भयभीत हो गई हाँ मैं शहीद वीर भगत सिंह की बात कर रहा हूँ शहीद भगत सिंह पराक्रमी होने के साथ साथ विद्वान भी चिंतक अपने जीवन की चिंता किए बगैर भगत सिंह और उनके क्रांति विसार ऐसे साहसी कार्यों को अंजाम दिया जिनका देश की आजादी में बहुत बड़ा योगदान रहा साथियों हम अपने स्वतंत्रता सेनानियों से प्रेरणा लें उनके आदर्शों पर चलते हुए उनके सपनों का भारत बनाएं यही उनके प्रति हमारी श्रद्धांजलि ভাৰতত সেউজ বিপ্লৱৰ স্ৰষ্টা বিশিষ্ট বিজ্ঞানী ডক্টৰ এম এছ স্বামীনাথনৰ বিয়োগত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গভীৰ শোক প্ৰকাশ কৰিছে এটা বাৰ্তাত প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে দেশৰ কৃষি খণ্ডটোক ডক্টৰ স্বামীনাথনৰ অভূতপূৰ্ব উদ্ভাৱনীমূলক কৰ্মই ভাৰতীয় ইতিহাসৰ এক জটিল সন্ধিক্ষণত লাখ লাখ মানুহৰ জীৱনৰ ৰূপান্তৰ ঘটাইছে মহান বিজ্ঞানীগৰাকীয়ে ভাৰতৰ বাবে খাদ্য সুৰক্ষা সুনিশ্চিত কৰে বুলিও মোদীয়ে প্ৰকাশ কৰে
আভ্যন্তরীণ জলপরিবহনক অধিক সুচল করার লক্ষ্যে আজি গুয়াহাটির লাচিত ঘাটত 10খন কেটামরান জাহাজ, 3খন টাকবোট আর এখন উদ্ধারকারী নাও মুক্তি করে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। অত্যাধুনিক কেটামরান জাহাজ কেখনের 100গৰাকী যাত্রী আর 6খন লঘু বাহন কঢ়িয়াই নিয়ার ক্ষমতা থাকিব। উদ্বোধনী অনুষ্ঠানের পিছতে মুখ্যমন্ত্রীগুলি কয় যে এটিয়ারপর আভ্যন্তরীণ জলপরিবহন বিভাগে রাইজর সেবার রাজহর ক্ষেত্রতো গুরুত্বপূর্ণ ভূমিকা পালন করিব। ইফালে একটা অনুষ্ঠানতে মুখ্যমন্ত্রীগুলিয়ে ভার্চুয়েল মাধ্যমে মহানগরীর আই এস বিটিত স্থাপন হবলগিয়া রাজ্যিক পরিবহন নিগমের পরিদর্শন আর প্রামাণিকরণ কেন্দ্রও আধারশিলা স্থাপন করে। মুখ্যমন্ত্রীগুলিয়ে কয় যে পথ সুরক্ষার ক্ষেত্রত এই কেন্দ্রটে বিশেষ অরিহণা যোগাব। অনুষ্ঠানত মন্ত্রী পরিমল শুক্লবৈদ্য, জয়ন্ত মল্ল বরুয়ার উচ্চপদস্থ সরকারি বিষয়াসকল উপস্থিত আছিল। গোলাঘাটর দেরগাঁও লাচিত বরফুকন আরক্ষী প্রশিক্ষণ মহাবিদ্যালয়ের দীক্ষান্ত সমারোহ আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় অংশগ্রহণ করে। মুখ্যমন্ত্রী প্রশিক্ষণপ্রাপ্ত 1817গৰাকী আরক্ষী প্রদর্শন করা কুচকাওয়াজের অভিবাদন গ্রহণ করে। প্রশিক্ষণপ্রাপ্ত আরক্ষী সকলের মাজত 214গৰাকী মহিলা আরক্ষীও আছে। বিগত 9 মাহে আরক্ষীর এই জওয়ান সকলে লাচিত বরফুকন পুলিশ একাডেমিত প্রশিক্ষণ গ্রহণ করে আসিল। ভাষণ প্রসঙ্গত মুখ্যমন্ত্রী ডক্টর শর্মায় কয় যে কেবল মেধার জড়িয়ে এটা আরক্ষীক নিযুক্তি দিয়া হয়েছে আর রাজ্যত অপরাধীর সংখ্যাও হ্রাস পাবলে ধরেছে। আরক্ষীক দরিদ্র লোকসকলের কাম করবলে আহ্বান জানায়। নবনিযুক্ত কনিষ্টবল সকলে কুচকাওয়াজের অন্তত দুঃসাহসিক কলাও প্রদর্শন করে। অনুষ্ঠানত কৃষিমন্ত্রী অতুল বরা, সাংসদ কামাখ্যা প্রসাদ তাসা, বিধায়ক ভবেন্দ্রনাথ ভরালি আর আরক্ষী সঞ্চালক প্রধান জি পি সিংও উপস্থিত আছে। আরক্ষীর একটা সুন্দর দিন দীক্ষান্ত সমারোহত শিক্ষার্থী উত্তীর্ণ হয়ে আর প্রশিক্ষণের সময়সাত শৌর্য আর বীর্যর প্রমাণ দি আজি আরক্ষীত 1800তকৈও অধিক জওয়ানে আনুষ্ঠানিকভাবে যোগদান করলে। মানে আরক্ষীর নতুনক যোগদান করা জওয়ান সকলক অভিনন্দন জানাইছো, পিতৃ মাতৃকো মোৰ প্রণাম জানাইছো। আজি যোগদান আরক্ষীত যোগদান করা এই আরক্ষীর জওয়ান সকল এটা স্বচ্ছ আর নিকা যোগদান প্রক্রিয়ার মাঝে যাওয়া বছর প্রশিক্ষণত যোগদান করেছিল আর আজি প্রশিক্ষণ শেষ করে আরক্ষীত আনুষ্ঠানিকভাবে যোগদান করলে। ইয়ার পাছতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় দেরগাঁওর ঐতিহ্যমণ্ডিত নেঘেরটিং শিবদৌলত সেবা জানায়। সাংবাদিকর প্রশ্নের উত্তরত মুখ্যমন্ত্রীগুলিয়ে শিবদৌলটির অভাব অভিযোগের উপর আলোচনা করব বলে জানিবলৈ দিয়ে। ঐতিহ্যমণ্ডিত নেঘেরটিং শিবদৌল মানে দর্শন করার মূল সৌভাগ্য হল অসমবাসী রাইজর মঙ্গল কামনা করে। কেটামান কথা মোক কইছে, মই চাই লম, লাইটর আছে, খোয়া পানির সমস্যা কইছে মোক তেওলোকে, মই চাই লম। আজি নারেঙ্গীর বুন্দাত নতুনক নির্মাণ করা একটা পাম্প হাউস উদ্বোধন করা হয়। এই পাম্প হাউসটি উদ্বোধন করে গৃহ আর নগর পরিক্রমা মন্ত্রী অশোক সিংহলে। অনুষ্ঠানত মন্ত্রী অশোক সিংহলে কয় যে এই পাম্পটির জড়িয়ে কৃত্রিম বানপানী রোধ করবা যাব আর মহানগরীত বসবাস করা 3 লাখ লোক উপকৃত হব। অনুষ্ঠানত জি এম ডিএর অধ্যক্ষ নারায়ণ ডেকা, উপাধ্যক্ষ মুকুতা ডেকাও উপস্থিত আছিল। পাম্পিং স্টেশনৰ আনুষ্ঠানিকভাৱে আমি শুভারম্ভ করলো। এই পাম্পিং স্টেশনের জড়িয়ে গুহীত হয়ে থাকা কৃত্রিম বানর সমস্যার রাইজক আমি সকাহ দিব পাৰিম বুলি আমি ভাবো। বন্দাজানের পানি তীব্রগতিত ব্রহ্মপুত্রত পেলাই দিয়ার যুক্ত ব্যবস্থা হাতত লওয়া গল। মানে ভাবো যে এই ডর একটা পাম্পিং স্টেশন হয়েছে আর ইয়ার জড়িয়ে পানি গুহীত নুঠাকে
আমি ইয়াৰ পাম্পিং কৰিব পাৰিম বুলি প্ৰায় 11 কোটি নে 12 কোটি টকা দিয়া হৈছে প্ৰকল্প যদিও সৰু কিন্তু বহুত গুৰুত্বপূৰ্ণ প্ৰকল্প আৰু লাহে লাহে গুৱাহাটীত আমি কেইবাটা জাগাত এই প্ৰকল্পবোৰ কৰি আছোঁ জাবৰ নিষ্পত্তিৰ কাৰণেও গুৱাহাটীত 3টা নে 4টা জাগাত গাৰ্বেজ ষ্টেচন বনোৱাৰ কাম আৰম্ভ হৈছে এই কামবিলাকো মই ভাবোঁ যে অহা 6 মাহৰ ভিতৰত হ'ব লাহে লাহে গুৱাহাটীত এটা অৰ্গেনাইজড চিটি সবে বিচাৰি থাকে আপোনালোকেও বাৰে বাৰে সুধি থাকে লাহে লাহে গুৱাহাটীত যিখিনি ন্যূনতম সুবিধা জাবৰ নিষ্পত্তিৰ ভাল ব্যৱস্থা খোৱা পানীৰ ব্যৱস্থা আৰ্টিফিচিয়েল ফ্লাডৰ পৰা মুক্তি ষ্ট্ৰীট লাইট দিয়া এই গোটেই কামত আমি নিয়োগ কৰিছোঁ আৰু লাহে লাহে ভালৰ ফালে অহা আৰম্ভ হৈছে বিত্তমন্ত্রী অজন্তা নেওগে আজি গোলাঘাটৰ পদুমণি উন্নয়ন খণ্ডৰ বাঁহবৰীয়া গাঁৱত মোৰ মাটি মোৰ দেশ কাৰ্যসূচীত অংশগ্ৰহণ কৰি অমৃত উদ্যানৰ কাৰণে মাটি সংগ্ৰহ কৰে মন্ত্ৰী নেওগে কয় যে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি স্থানীয় মহিলাসকলে বীৰসকলৰ প্ৰতি শ্ৰদ্ধা তথা দেশপ্ৰেমৰ ভাৱ জগাই তোলে এই অনুষ্ঠানত জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া খণ্ড উন্নয়ন বিষয়া পঞ্চায়ত সভাপতি আৰু সচিবকে ধৰি অঞ্চলটোৰ জ্যেষ্ঠ নাগৰিকসকলে অংশগ্ৰহণ কৰে হোজাই ডবকাৰ সূতাৰগাঁও পঞ্চায়ততো মোৰ মাটি মোৰ দেশ অভিযানৰ অধীনত অমৃত কলহ যাত্ৰা ৰূপায়ণ কৰা হয় বিনাকান্তি উন্নয়ন খণ্ডৰ সূতাৰগাঁও পঞ্চায়তৰ অধীনস্থ আত্মসহায়ক গোটৰ কেইবাশ মহিলাই মিকিৰাতি আদৰ্শ গাঁৱৰ ঘৰে ঘৰে গৈ এমুঠিকৈ মাটি সংগ্ৰহ কৰে আমাৰ সূতাৰগাঁও গাঁও পঞ্চায়তৰ পৰা মেৰি মিট্টি মেৰি দেশ যোনটো প্ৰগ্ৰাম আছিল যে ঘৰে ঘৰৰ পৰা এমুঠি এমুঠি মাটি লৈ আমি দিশপুৰ আৰু দিল্লীত পঠিয়াব লাগে এই কাৰ্যসূচীটো আমি আজি হাতত লৈছোঁ আমাৰ সূতাৰগাঁৱৰ এছ এইচ জি মহিলাখিনি গোটৰ মহিলাখিনি যথেষ্ট স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে যাৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আজিৰ এই চৰকাৰী এই কামটোৰ কাৰণে সূতাৰগাঁৱৰ মহিলাখিনি ওলাই অহাৰ কাৰণে চবক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোককো লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰজুৰি স্বচ্ছতা অভিযানৰ প্ৰতি লক্ষ্য ৰাখি পি আই বি গুৱাহাটীয়ে এখন ফটোগ্ৰাফী প্ৰতিযোগিতাৰ আয়োজন কৰিছে এই প্ৰতিযোগিতাৰ থিম হ'ব 1 তাৰিখ 1 ঘণ্টা একেলগে এই প্ৰতিযোগিতাৰ সকলোৰে বাবে মুকলি থাকিব আৰু প্ৰতিযোগীয়ে 2 অক্টোবৰৰ দুপৰীয়া 2 বজাৰ পূৰ্বে ফটোসমূহ প্ৰেৰণ কৰিব লাগিব প্ৰতিযোগীসকলে ফটোসমূহ পি আই বি গুৱাহাটী 23@gmail.com প্ৰেৰণ কৰিব লাগিব আজি বিশ্ব হৃদৰোগ দিৱস এই দিৱসৰ লগত সংগতি ৰাখি আজি গুৱাহাটী প্ৰেছ ক্লাবত সাংবাদিকসকলৰ এক স্বাস্থ্য পৰীক্ষা শিবিৰৰ আয়োজন কৰা হয় কাৰ্ডিঅলজিকেল ছ'চাইটি অৱ আছামৰ উদ্যোগত অনুষ্ঠিত হোৱা এই শিবিৰত অংশগ্ৰহণ কৰে এপল' হাস্পতালৰ জ্যেষ্ঠ হৃদৰোগ বিশেষজ্ঞ নীল বৰদলৈ ঋতুপৰ্ণ বৰুৱা অমিয় শৰ্মা আদিয়ে এই অনুষ্ঠানত ফাষ্টফুড ধূমপান আদিৰ পৰা হ'ব লগা হৃদৰোগ সন্দৰ্ভত সজাগ কৰাৰ চেষ্টা কৰা হয় এই হৃদৰোগটো বহুত ক্ষেত্ৰত এটা নীৰৱভাৱে বা চাইলেণ্টলি আমি যদি নীৰৱ নাটক খুলি কওঁ এই হৃদৰোগটো তেনেকুৱা ধৰণে আহিব পাৰে আৰু বহুত ক্ষেত্ৰত দেখা গৈছে যে যিটো আমি যিটো কৰোণাৰে হৃদৰোগ আমাৰ যিটো ঘৰত বৰ্তমান বাঢ়িবলৈ লৈছে আৰু তাৰ মূলত আমি দেখিছোঁ যিবিলাক আমাৰ একা বয়সৰ বা ইয়ং জেনেৰেশ্যনে যিবোৰ দেখিবলৈ লৈছে ইয়াৰ কাৰণবিলাক আমি আলোচনা কৰা আছোঁ বা কৰি আছোঁ আমি তাৰ ভিতৰত আমি দেখিছোঁ যে আমাৰ যিটো অলসতা বা আমাৰ খাদ্যৰ যিটো এটা পৰিৱৰ্তন হৈছে ফাষ্টফুড বা আমাৰ যিটো প্ৰচেছ ফুডৰ প্ৰয়োজনটো বাঢ়ি গৈছে ব্যৱহাৰটো বাঢ়ি গৈছে তাৰ লগে লগে আমাৰ যিটো স্মকিং মদ্যপানৰ ব্যৱহাৰ বা যিটো কলেষ্ট্ৰল বা চুগাৰ কণ্ট্ৰল কৰাৰ যিটো প্ৰৱণতা সেইটো যদি আমাৰ কমি যায় তেতিয়াহ'লে দেখিম যে আমাৰ যিটো হৃদৰোগৰ যিটো প্ৰকোপতা সেইটো বৃদ্ধি হৈ থাকিব গতিকে মই ৰাইজক এই ক্ষেত্ৰত সজাগত জনাবলৈ জনাইছোঁ ইয়াৰ জৰিয়তে যে আমাৰ যিটো শৰীৰৰ ওজন বা আমাৰ খাদ্যাভ্যাস আমি আমাৰ যে নেচাৰেল ফুড আমি পৰাপক্ষত খাব লাগে আজি বিশ্ব জলাতংক ৰোগ দিৱস উপলক্ষে সকলোৰে বাবে সুস্বাস্থ্য ওৱান হেলথ জিৰ' ডেথ বাণীৰে জনসাধাৰণৰ মাজত সজাগতা সৃষ্টি আৰু 2030ৰ ভিতৰত জলাতংক ৰোগ নিৰ্মূলৰ কাৰণে তেজপুৰতো সজাগতা সমদল উলিওৱা হয় তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ৰ অধীক্ষক ডাঃ দীপ্তি বৰুৱাই ফ্লেগ অফ কৰা এই সজাগতা সমদলত অংশগ্ৰহণ কৰা চিকিৎসক স্বাস্থ্যকৰ্মী আৰু নাৰ্ছসকলে জনসাধাৰণৰ মাজত জলাতংক ৰোগ আৰু ইয়াৰ প্ৰতিকাৰ সন্দৰ্ভত প্ৰচাৰ পত্ৰ বিতৰণ কৰে পাছত সজাগতা সভাত ভাষণ দি স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ডাঃ বিনয় কুমাৰ বৰ্মন আৰু পশু চিকিৎসক ডাঃ
ডক্টর অরুণিমা কলিতায় কয় যে জলাতঙ্ক রোগৰ প্ৰতিষেধক লোৱা কুকুৰ মেকুৰিয়ে কামুৰিলে বা আছুৰিলেও প্ৰতিষেধক বেজি লব লাগে। আজি বিশ্ব জলাতঙ্ক দিবস, জলাতঙ্ক মানে ৰেবিজ, এটা ভেকচিন প্ৰিভেন্টেবল জুনেটিক ডিজিজ হুইচ কজ বাই দ্য ৰেবডো ভাইৰাছ। পৃথিৱীত যিমান জলাতঙ্ক ৰোগ মানুহ মৰে তাৰে 36% আমাৰ ভাৰতত মৰে। যদিও ৰেবিজ হৈছে এণ্ডেমিক ইন ইণ্ডিয়া একচেপ্ট আন্দামান এণ্ড নিকোবৰ এণ্ড লাক্ষাদ্বীপ। দেখা গৈছে যে নেশ্যনেল কাউন্সিল ফৰ প্ৰিভেনশ্যন অফ ৰেবিজ চৰ মতে 2012-2022 চনলৈকে 6,644 জন ৰেবিজত মাৰা গৈছে। বড়ো সাহিত্য সভায় আজি দিনজোৰা কাৰ্যসূচীৰে কোকৰাঝাৰত 50 সংখ্যক শ্বহীদ দিৱস পালন কৰে। এই উপলক্ষে কোকৰাঝাৰ জিলা সাহিত্য সভায় বড়ো সাহিত্য সভাৰ পতাকা অৰ্ধনমিত কৰাৰ লগতে শ্বহীদসকলৰ স্মৃতিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। স্মৰণযোগ্য যে বড়ো সাহিত্য সভায় 1972 চনৰ 28 ছেপ্টেম্বৰৰ পৰা বড়ো মাধ্যমৰ বাবে ৰোমান লিপি গ্ৰহণ কৰে। মাধ্যম আন্দোলনৰ সময়ত আমলাৰাম বড়ো আৰু শিৱৰাম বড়োৱে শ্বহীদ বৰণ কৰিছিল আৰু 15 জনকৈ শ্বহীদৰ স্মৃতিত প্ৰতি বছৰে এই দিৱস পালন কৰি অহা হৈছে। 28 ছেপ্টেম্বৰ এইটো বড়ো সাহিত্য সভা তথা বড়ো জাতিৰ কাৰণে এটা ঐতিহাসিক দিন। এই দিনতে 1974 চনৰ এই তাৰিখতে ৰোমান স্ক্ৰিপ্ট লিপিৰ কাৰণে আমাৰ বড়ো সাহিত্য সভাই চৰকাৰৰ ওচৰত দাবী জনাই পেলাই আন্দোলন কৰিছিল। সেই সময়তে যেতিয়া নেকি বৰপেটা ৰোডত এটা স্কুলত আমাৰ ৰাইজে পিকনিক কৰিছিল, সেই সময়ত অসম পুলিচৰ মানুহবিলাকে আমাৰ ৰাইজৰ ওপৰত গুলীচালনা কৰিছিল আৰু এই গুলীচালনাত 2 ব্যক্তি তিতাতি মৃত্যু হৈছিল। তেওঁলোকে হ'ল আমলাৰাম বড়ো আৰু শিৱৰাম বড়ো। তেওঁলোকৰ যিটো নেকি মৃত্যু বা জীৱনটো উচৰ্গা কৰিলে আমাৰ লিপি আন্দোলনৰ কাৰণে, এই দিনটোৱে বড়ো সাহিত্য সভা এটা শ্বহীদ দিৱস বুলি এইটো ডিক্লেয়াৰ কৰিছে। অহা 1 অক্টোবৰত দৰং আৰু শোণিতপুৰ জিলাৰ এটা অংশ সাঙুৰি গঠিত হোৱা ওৰাং ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্প মুকলি কৰা হ'ব। এই কথা জানিবলৈ দি মঙলদৈৰ বন্যপ্ৰাণী সংমণ্ডলৰ DFO প্ৰদীপ্ত বৰুৱাই লগতে কয় যে এইবাৰ উদ্যানখনৰ পৰিসৰ 200 বৰ্গ কিলোমিটাৰ পৰ্যন্ত বৃদ্ধি কৰা হৈছে। উল্লেখযোগ্য যে প্ৰতি সোমবাৰে উদ্যানখন পৰ্যটকৰ বাবে বন্ধ থাকিব। আনহাতে প্ৰথমবাৰৰ বাবে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত নৌকা বিহাৰৰ ব্যৱস্থা কৰা হৈছে বুলিও DFOগৰাকীয়ে জানিবলৈ দিয়ে। উল্লেখযোগ্য যে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত 28টা বাঘ আৰু 125টা গঁড় আছে। 2023-24ৰ আমাৰ যি পৰ্যটন বৰ্ষ আহি আছে, এই পৰ্যটন বৰ্ষৰ আমি পৰ্যটকৰ কাৰণে 1 অক্টোবৰৰ পৰা আমাৰ পাৰ্কখন, ওৰাং নেশ্যনেল পাৰ্কখন খোলা হ'ব। ইয়াত আমাৰ জীপ চাফাৰী আৰু এলিফেণ্ট চাফাৰী দুয়োটা আছে। লগতে এটা আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নিৰ্দেশ মতে প্ৰতি সোমবাৰে আমাৰ পাৰ্কখন বন্ধ থাকিব। আৰু আমাৰ যোৱা বছৰৰ পৰা আমি এইটো অনলাইন চিষ্টেমত আমাৰ টিকেটৰ ব্যৱস্থা কৰিছোঁ। মই আশা কৰোঁ মানুহে অনলাইন বুক কৰি আমাৰ পাৰ্কলৈ আহিব। আৰু লগতে এটা আমি ভাল খবৰ দিব খুজিছোঁ, এই বছৰ আমি চিংৰিৰ পৰা নৌকা বিহাৰৰ ব্যৱস্থা কৰিম বুলি আমি আলোচনা কৰি আছোঁ, কিন্তু খুব অতি শীঘ্ৰে সেইটো মুকলি কৰিম। আমাৰ পৰ্যটকৰ কাৰণে ৰিভাৰ টুৰিজিমৰ এটা ব্যৱস্থা হ'ব, মই আশা কৰোঁ ৰাইজৰ সঁহাৰি পাওঁ। www.orangnptr এপ্লাই কৰিলে তাতে আহি যায় সেইটো অপশ্যন। জীৱ জন্তু বুলিবলে আমাৰ যিটো আমাৰ 2022 চনৰ যিটো চেঞ্চাছ হৈছিলে তাতে আমাৰ গড় পাইছিলে 125টা। আৰু আমাৰ ৰিচেণ্টলি যিটো আমাৰ টাইগাৰ এষ্টিমেশ্যনৰ যিটো
সেপ্টেম্বর মাহটুত পোষণ মাহ হিসাবে মাহজোড়া বিভিন্ন কার্যসূচী রূপায়ণ করার অন্তত আজি ধেমাজি কৃষি বিজ্ঞান কেন্দ্র উদ্যোগত আর ধেমাজি জেলা প্রশাসনের সহযোগত ধেমাজি নগরের কারিচুকত জেলা পর্যায়ত পোষণ মেলার আয়োজন করা হয়। জেলাখনের 28টা সেক্টর 300 অধিক অঙ্গনবাড়ী কর্মী অংশগ্রহণ করা পোষণ মেলাত রন্ধন প্রণালী আর রাঙলি প্রতিযোগিতার সজাগতা সভাও অনুষ্ঠিত করা হয়। খাদ্য প্রস্তুতর ক্ষেত্রে মিলেটরপরা প্রস্তুত করা খাদ্যক বিশেষভাবে গুরুত্ব দিয়া হয়েছে বলে ধেমাজি কৃষি বিজ্ঞান কেন্দ্রের বিজ্ঞানী ডক্টর গুঞ্জন গগৈয়ে জানিবলৈ দিয়ে। আজি জেলা পর্যায়ের এখন পোষণ মেলা আমার জেলা প্রশাসন আর কৃষি বিজ্ঞান কেন্দ্রের উদ্যোগত অনুষ্ঠিত করা হয়েছে। ইয়াত রেসিপি কম্পিটিশন, রন্ধন প্রক্রিয়ার কম্পিটিশন আছে, রঙ্গোলি কম্পিটিশন আছে, তারপর অ্যাওয়ারনেস ক্যাম্প হব আর শেষত এখন জেলা পর্যায়ের এখন সভা অনুষ্ঠিত হবে। তাত আমার জেলার আয়ুক্ত মহোদয় উপস্থিত থাকিব আর বিভিন্ন বিষয়বীয় এখন থাকিব। গতিকে আমি পোষণের ক্ষেত্রে সজাগতা বৃদ্ধির লগতে আমার জেলাখনক কেনেকুৱা ধৰণে স্বাৱলম্বী কৰিব পাৰি সেই উদ্দেশ্যৰে আজি অনুষ্ঠানটো কৰা হৈছে। এতিয়া চাওঁ আহক ক্ৰীড়া জগতৰ খবৰ। হাংঝৌ এছিয়ান গেমছত ভাৰতে 6টা সোণ, 8টা ৰূপ আৰু 11টা ব্ৰঞ্জকে ধৰি সৰ্বমুঠ 25টা পদক অৰ্জন কৰিছে। আজি 10 মিটাৰ এয়াৰ পিষ্টলৰ দলীয় শাখাত সৌৰভজিৎ সিং, অৰ্জুন সিং সীমা আৰু শিৱ নাৰৱালে ভাৰতক শেহতীয়া স্বৰ্ণ পদক উপহাৰ দিয়ে। উচুত মণিপুৰৰ প্ৰতিদ্বন্দ্বী নাওৰেম ৰচিবিনা দেৱীয়ে ৰূপৰ পদক অৰ্জন কৰিছে। ফাইনেলত তেওঁ চীনৰ প্ৰতিদ্বন্দ্বীৰ হাতত পৰাজয় বৰণ কৰিব লগা হয়। আনহাতে অস্ত্ৰ চালনাত আনুষ আগৰৱালে ব্ৰঞ্জৰ পদক লাভ কৰিছে। पहले से हम सिल्वर तो पहले ब्रॉन्ज था, अभी सिल्वर जीता है। पहले से बहुत अभी तो कंपटीशन भी ज़्यादा बढ़ गया है, पर भी हम अच्छा प्रैक्टिस करके आया है, पर हम गलती हो गया। नेक्स्ट टाइम हम और अच्छा से करेंगे, इस बार का गलती सुधार के। पर हम लोग 2018 से फिर एशियन गेम्स के बाद 2020, 2021, 2022 एक मेजर गेम नहीं हुआ था, इसकी वजह से भी थोड़ा सा डाउन हो गया था। मतलब बाकी कंट्री किस लेवल तक है पूरा नहीं जान पाया, पर इस बार तो वो कोविड भी खत्म हो गया, तो इस बार जो पूरा अच्छा लगातार अच्छा यहाँ प्रैक्टिस करके देश के लिए अच्छा मेडल दे के हासिल करें। नेक्स्ट ईयर है वर्ल्ड चैंपियनशिप हाँ, कुछ नवंबर में वर्ल्ड चैम्पियनशिप होने वाला है, इसमें हम इस बार का जो गलती है पूरा वो करके प्रिपेयर करके। পুরুষৰ 4x100 মিটাৰ ফ্ৰী ষ্টাইল ৰিলে হিটছত ভাৰতীয় সন্তৰণবিদ ক্ৰমে তানিছ জৰ্জ মেথিউ, বিশাল গ্ৰেৱাল, আনন্দ এ এছ আৰু শ্ৰীহৰি নটৰাজে 3:21 সময়লৈ নতুন ৰাষ্ট্ৰীয় অভিলেখ স্থাপন কৰে। তেওঁলোকে আজি সন্ধিয়া প্ৰতিযোগিতাৰ ফাইনেলত অৱতীৰ্ণ হ'ব। বক্সিঙত ভাৰতৰ জেচমিন লামৰিয়াই মহিলাৰ 60 কেজি ৰাউণ্ডত ছৌদি আৰৱৰ প্ৰতিদ্বন্দ্বী হাদিল ঘাছৱান আছৌৰৰ বিৰুদ্ধে জয়লাভ কৰে। 10 পইণ্টেৰে এই শাখাত জয়যাত্ৰা সূচনা কৰা জেচমিনে আৰু এধাপ আগুৱাব পাৰিলে এছিয়ান গেমছত পদক নিশ্চিত কৰিব আৰু ভাৰতৰ বাবে মহিলাৰ 60 কেজিৰ অলিম্পিক কোটাত স্থান নিশ্চিত কৰিব। আনহাতে ভাৰতৰ ৰামকুমাৰ ৰামনাথন আৰু ছাকেট মিনানীৰ যুটীয়ে কোৰিয়াৰ প্ৰতিদ্বন্দ্বী চিয়ং চান হং আৰু সুনৌৰ যুটীক পৰাজিত কৰি পুৰুষৰ ডাবলছৰ ফাইনেলত প্ৰৱেশ কৰিছে। দক্ষিণ পূব এছিয়াৰ সৈতে যোগাযোগ ব্যৱস্থা সুচলৰ লগতে বাণিজ্য, পৰ্যটন, সংস্কৃতি আদি খণ্ডত উত্তৰ পূব ভাৰতৰ সম্পৰ্ক সুদৃঢ় কৰাৰ উদ্দেশ্যে চতুৰ্থবাৰৰ বাবে আয়োজিত এছিয়ান মৈত্ৰী কাৰ ৰেলী আজি পুৱা নেহৰু ষ্টেডিয়ামত ফ্লেগ অফ কৰে তথ্য আৰু জনসংযোগ মন্ত্ৰী পীযুষ হাজৰিকাই। নৰ্থ ইষ্ট ফেডাৰেচন অন ইণ্টাৰনেশ্যনেল ট্ৰেড ইউনিয়ন চমুকৈ নেফিঅ'ৰ উদ্যোগত আয়োজিত এই অনুষ্ঠানত সাংসদ কুইনোজা, বাংলাদেশৰ সহকাৰী উচ্চায়ুক্ত ৰুহুল আমিন আৰু অভিনেতা যতীন বৰা উপস্থিত আছিল। এই মৈত্ৰী কাৰ ৰেলীয়ে আজি ভূটানত প্ৰৱেশ কৰি থিম্ফু হৈ নেপাল, বাংলাদেশৰ ঢাকা হৈ ডাউকিৰ মাজেৰে 3000 কিলোমিটাৰ সামৰি 9 অক্টোবৰত পুনৰ গুৱাহাটীত উপস্থিত হ'ব। আগৰৱাল ডাঙৰীয়াই মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু প্ৰত্যেকজন ইয়াৰ লগত জড়িত ব্যক্তিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই কাৰেলীটোৱে মৈত্ৰী, পৰ্যটন আৰু উদ্যোগৰ ক্ষেত্ৰত নিশ্চয়কৈ কিবা নহয় কিবা বাণী অসমলৈকে, ভাৰতবৰ্ষলৈকে কঢ়িয়াই আনিব বুলি মই আশা ৰাখিছোঁ আৰু প্ৰত্যেকজন ব্যক্তিক পুনৰবাৰ শুভেচ্ছা। গেলেঞ্জিং ৰুট হ'ব যিহেতু নেপাল আৰু ভূটানখন পাহাৰীয়া দেশ, গতিকে খুব চেলেঞ্জিং আৰু টোটেল 3000 কিলোমিটাৰৰ গোটেই ৰুট, সকলোৱে ভালদৰে চাওক আৰু ভালদৰে ঘূৰি আহক, তাৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ।
অহা 29-30 ছেপ্টেম্বৰ আৰু 2-3 অক্টোবৰত গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব বিশ্বকাপ ক্ৰিকেটৰ ৱাৰ্ম আপ মেচ। এই ক্ষেত্ৰত ৰাইজৰ সুৰক্ষা আৰু জৰুৰীকালীন সেৱাৰ বাবে মহানগৰ আৰক্ষীয়ে যান বাহন চলাচলৰ ক্ষেত্ৰত কিছু নিষেধাজ্ঞা জাৰি কৰিছে। আজি এখন সংবাদমেলত যান বাহন আৰক্ষীৰ DCP জয়ন্ত সাৰথী বৰাই নিৰ্দেশনাসমূহ সদৰি কৰে। আর দুই আৰু তিনি খেলৰ সময় হৈছে দুটা বজাৰপৰা যেতিয়ালৈকে চেজ নাটক 10:30-11 মান হ'ব। গতিকে সেই গোটেইখিনি খেলৰ কাৰণে যিটো আমি ট্ৰেফিক বেন, সেই ট্ৰেফিক বেন তেনেধৰণৰ কৰা হৈছে যে তাৰ কাৰণে যাতে কোনো ধৰণৰ জনসাধাৰণৰে হওক বা স্কুলত যোৱা ল'ৰা ছোৱালী হওক বা এম্বুলেঞ্চ হওক, যিখিনি আমাৰ ইমাৰ্জেঞ্চি ভেহিকেল আছে সেইখিনি যাতে কোনো ধৰণৰ ব্যাঘাত নজন্মে, সেইখিনি এটা আমি ট্ৰেফিক বেন বনাইছোঁ। জাষ্ট প্লেনটো এবাৰ মই আপোনালোকক কৈ দিওঁ, তাৰপৰা এখন মই প্ৰেছ ৰিলিজ আনিছোঁ, মই আপোনালোকক কাইলৈ আহি হেণ্ডেভাৰ কৰি যাব পাৰিম, যদি কিবা থাকে সুধিব পাৰিব। প্ৰথমতে হৈছে যে অহা 29-30 আৰু 2-3 ৰাতিপুৱা 9 বজাৰপৰা নিশা 12 বজালৈ গুৱাহাটী মহানগৰীৰ ৰাষ্ট্ৰীয় ঘাইপথ নম্বৰ 27 আৰু ৰাষ্ট্ৰীয় ঘাইপথ নম্বৰ 17 চাৰিযুক্ত বা তদুপৰি চকাযুক্ত সামগ্ৰী কঢ়িওৱা বাণিজ্যিক যিখিনি বাহন আছে চলাচলত আমি বাধা আৰোপ কৰিছোঁ। 2 নম্বৰ আছে 29-30, 2-3 অক্টোবৰত 9 বজাৰপৰা দুপৰীয়া 9 বজাৰ ৰাতিপুৱা 9 বজাৰপৰা দুপৰীয়া 12 বজালৈ একে ডেট আৰু একে আজাদগত তিনিচুকীয়া বা তদুপৰি চকাযুক্ত সামগ্ৰী কঢ়িওৱা বাণিজ্যিক বাহন চলাচলতে নিষেধাজ্ঞা কৰা হৈছে। তাৰমানে এইটো আপোনাৰ 9টা বা 12 বজালৈ ৰাতিপুৱা 9টাৰপৰা ৰাতি 12টা বজালৈকে চলা নহ'ব। 3 নম্বৰ হৈছে একে চাৰিদিনতে 11 বজাৰপৰা একে আদান ৰোগ অৰ্থাৎ লখৰা ৰোগ 1A কৰা হ'ব। লখৰা ৰোগটো 1A কৰা হ'ব, যান বাহন কেৱল চাইকেল ফেক্টৰী দিশৰপৰা আহি লখৰা চাৰিআলিফালে চলাচল কৰিব পাৰিব। ভাৰতীয় জনতা যুৱ মৰ্চাৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত আজি তেজপুৰৰ হেম্বৰুৱা স্মৃতি ভৱনত জিলাভিত্তিত পাঞ্জা প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। এই প্ৰতিযোগিতাখন 70, 80 আৰু 90 কিলো এই 3টা পৰ্যায়ত অনুষ্ঠিত কৰা হয়। জিলাখনৰ 120 গৰাকী প্ৰতিযোগীয়ে এই পাঞ্জা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। প্ৰতিযোগিতাখন মুকলি কৰে এমট্ৰনৰ উপাধ্যক্ষ ঋতুবৰণ শৰ্মা আৰু শোণিতপুৰ জিলা পৰিষদৰ সভানেত্ৰী দলি চুৰিনে। আজি শোণিতপুৰ জিলা যুৱ মৰ্চাৰ উদ্যোগত আমি এখন প্ৰাইজ মানি পাঞ্জা প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ। আপোনালোকে সকলোৱে জানে ভাৰতীয় জনতা পাৰ্টীৰ মূল নীতিয়ে হৈছে যুৱশক্তি ৰাষ্ট্ৰশক্তি, যুৱসকলক আগুৱাই নিয়াটোৱেই যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ বিশেষকৈ গুৰুত্ব দিয়ে, আপোনালোকে সেই কথা সকলোৱে অনুভৱ কৰে আৰু সেয়েহে আমিও অনুভৱ কৰি আমি এই পাঞ্জা খেলখন আজি আয়োজন কৰিছোঁ। ইয়াৰ মূলতে আছে আমাৰ জিলাৰ যিবোৰ উদীয়মান খেলুৱৈ তেখেতসকলক আগুৱাই নিয়া, তেখেতসকলক উৎসাহিত কৰা, তেখেতসকলে যাতে বিশ্ব দৰবাৰত জিলিকি থাকে, নিজৰ তেখেতসকলৰ নিজৰ লগতে আমাৰ জিলাখনৰ নাম সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হয়, তাৰ বাবে আমি তেখেতসকলক উৎসাহিত দিয়াৰ উদ্দেশ্যে আচলতে আজি এই পাঞ্জা খেলখন আমি আয়োজন কৰিছোঁ। ইয়াৰ মূল উদ্দেশ্যই হৈছে খেলৰ পৰিধিটো বৃদ্ধি কৰা। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। পয়গম্বৰ হজৰত মহম্মদৰ জন্মদিন উপলক্ষে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ইছলামধৰ্মী লোকসকললৈ শুভেচ্ছা জ্ঞাপন। হাইলাকান্দিত মিলাদ উন নবী উপলক্ষে বিভিন্ন অনুষ্ঠান। সেউজ বিপ্লৱৰ মহানায়ক বিশিষ্ট বিজ্ঞানী ডঃ এম এছ স্বামীনাথনৰ বিয়োগত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গভীৰ শোক প্ৰকাশ। আভ্যন্তৰীণ জল পৰিবহণক অধিক সুচল কৰাৰ লক্ষ্যৰে গুৱাহাটীত কেইবাখনো জাহাজ উদ্বোধন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। পৰিদৰ্শন আৰু প্ৰমাণীকৰণ কেন্দ্ৰৰো আধাৰশিলা স্থাপন। হাংঝৌ এছিয়ান গেমছত 6টা সোণ, 8টা ৰূপ আৰু 11টা ব্ৰঞ্জকে ধৰি সৰ্বমুঠ 25টা পদকেৰে প্ৰতিযোগিতাৰ বিভিন্ন শাখাত ভাৰতৰ অগ্ৰগতি। আৰু অহা 29-30 ছেপ্টেম্বৰ আৰু 2-3 অক্টোবৰত গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত বিশ্বকাপ ক্ৰিকেটৰ ৱাৰ্ম আপ মেচ। সন্ধিয়া বাতৰি আজিলৈ ইমানেই, চাই থাকিব ডিডি অসম, নমস্কাৰ।